গাইস, আসসালামু আলাইকুম। কি খবর? আশা কৰো আপোনালোক ভালে আছে, ময়ো ভালে আছোঁ। এয়া খানা চানা বনাই মেলি আজৰি হৈ ললোঁ আৰু আজি বস্তু এটাও বনালোঁ, আপোনালোকৰ আগত ভিডিঅ'টো দিম। যদি মোৰ ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কমেণ্ট চেনেল ছাবস্ক্ৰাইব কৰি দিব। আৰু খানানো কি বনালোঁ দেখুৱাম বাৰু, আহকচোন ভিডিঅ'ত আগবাঢ়ো। এয়া মই মাংসৰ চুপ বনাইছোঁ, জালুকগুড়ি দিছোঁ, আদা নহৰু আৰু মা বিলাহী এটা সৰু চাইজৰ দিছোঁ, নিমখ দিছোঁ, এয়া পানী দিছোঁ। এয়া হুইচেল কমেও 6-7টামান হুইচেল দিছোঁ, মাংস হয়। তাৰপিছত মই ঘটনি মাৰি দিম ভালদৰে। এয়া মানধনিয়া দিছোঁ মই হৈ যোৱাৰ পিছত, আৰু প্ৰায় মোৰ চুপ হৈয়ে গ'ল মাংসৰ চুপ। মানধনিয়া এড কৰিলে ভাল লাগে। এয়া চাওকচোন মোৰ প্ৰায় হৈয়ে গ'ল চুপ, কিমান ধুনীয়া আছে কালাৰটো, একদম এফুট তেল দিছোঁ, একদম এক্সিকুট। এয়া মাংসখিনি মই বইল কৰি লৈছিলোঁ, মিক্সিত মাৰি ল'লোঁ। তাৰপিছত এয়া পিঁয়াজ মই চপাৰত মাৰি দিছোঁ, জলকীয়া দুটা দি, পিঁয়াজ মই দুটা দিছোঁ সৰু সৰু চাইজৰ, ভালদৰে চপাৰত। তাৰপিছত মই মাংসখিনি দি দিছোঁ, মই মাংসখিনি মই বইল কৰি সিজাই থোৱা আছিলে। তাৰপিছত মই পিঁয়াজখিনি দিলোঁ তাত। এয়া আদা নহৰু অকণমান দিছোঁ আৰু জালুকৰ গুড়া দিছোঁ। জালুকৰ গুড়া মই ৰোষ্ট কৰি মানে সোণাৰে খুন্দি লৈছিলোঁ, মিক্সিত মাৰি লোৱা নাই। তাৰপিছত মই নিমখ দিছোঁ, যিখিনি জোখত নিমখ দৰকাৰ। ভালদৰে মই এইখিনি সানি ল'ম, মই মিক্স কৰি ল'ম ভালদৰে, তেতিয়া চব সোমাই পৰিব আদা নহৰু জালুকৰ গুড়া, তেতিয়া খাই বেছি ভাল লাগে ম'ম'। মই কেনেদৰে বনাওঁ সেইটো আপোনালোকৰ আগত দেখাইছোঁ, প্ৰায় হৈয়ে গ'ল আৰু মই সেইখিনি। তাৰপিছত এয়া মই ময়দা লৈছোঁ, আটা দিও বনাব পাৰে আপোনালোকে, নিজৰ ইচ্ছাৰ কথা আৰু। মই ময়দা দি বনাইছোঁ সেইটোকে দেখাইছোঁ। নিমখ অকণমান দিছোঁ মই ময়দা গোলাটো বনাবৰ কাৰণে, যিমানটো জোখত দৰকাৰ। তাৰপিছত মই ময়দা আৰু অকণ দিলোঁ ভালদৰে, মই নিমখখিনিৰ লগত মিক্স কৰি লৈছোঁ। তাৰপিছত মই ৰিফাইণ তেল অকণমান দিম, বৰ বেছি এটা ৰিফাইণ তেলো নিদিওঁ, সেইখিনি মিক্স কৰি ল'ম মই। তাৰপিছত মই খচিবৰ সময়ত মই গৰম পানী ব্যৱহাৰ কৰিছোঁ, মই ঠাণ্ডা পানী দি পচন্দ নকৰোঁ, মই গৰম পানীয়ে ব্যৱহাৰ কৰোঁ। আটা হওক যি হওক ভালদৰে এইখিনি মিলাই লৈছোঁ, পানী যিমানটো জোখত আছে দিম আৰু। ভালকৈ ডোটো বনাই ল'ম মই। এয়া মোৰ ডোটোৰ হ'লত মই অকণমান লাইট ৰিফাইন তেল দি সানি লৈছোঁ। মোৰ প্ৰায় ডোটো বনাই হৈয়ে গৈছে আৰু, বহুত চফ হৈছে, চফ হ'লে ভাল হয় ম'ম'টো খাবলৈ। এয়া চাওকচোন সোমাই গৈছে, মই প্ৰায় দৌটো 10 মিনিটমান মই ঢাকি থ'লোঁ। তাৰপিছত এতিয়া মই সৰু সৰু গোলা কৰি লৈছোঁ ম'ম'ৰ কাৰণে, বনাবৰ কাৰণে। আপোনালোকৰ নিজৰ চেফত যিমানটো দহ মানে জোখত বনাব পাৰে বনাই ল'ব পাৰে। তাৰপিছত ময়দা অকণ দি ভালদৰে মই গোলাটো বেলি ল'ম পাতলাকৈ। এটা জোখত আৰু তাৰপিছত মই পানী ব্যৱহাৰ কৰিছোঁ চাইডটো, গোটেই ৰাউণ্ডটো মই পানী অকণ অকণ লগাই দিছোঁ চেপটো বহিবৰ কাৰণে। তাৰপিছত মই মাংস এটা জোখত দি দিছোঁ। তাৰপিছত মই চেপটো বনাইছোঁ, মই দুটা চেপত বনাম। মই কেনেদৰে বনাইছোঁ সেইটো আপোনালোকক দেখুৱাইছোঁ। তেনেকৈ অলপ অলপকৈ ম'ম'খিনি ৰেডি কৰি ল'ম মই, আৰু মই কেনেদৰেনো বনাওঁ সেইটো দেখাম বাৰু। মই আগতো বনোৱা হৈছে, ভিডিঅ' দিয়া হোৱা নাই মানে। এয়া মই লাষ্টত বাচনত লৈ ল'লোঁ, মই চেপটো ভালদৰে মই কেনেকৈ বনাইছোঁ আপোনালোকক দেখাইছোঁ, দুটা চেপত মই বনাইছোঁ। এয়া মাংস মাজে মাজে মই দি দিছোঁ, মাজত ভালকৈ দি এয়া মই তাই এইটো চেপত বনাইছোঁ, আৰু এটা গোল চেপত বনাম মই। এইটো মই গোল চেপত বনাইছোঁ,
তেনেকে অলপ অলপকে মই বনাই গৈ আছোঁ আৰু, আপোনাক অলপ অলপকে দেখাই গৈ আছোঁ। এয়া মই মমো মচালনিত ৰিফাইন তেল সানি লৈছিলোঁ কাপোৰ এখনে। এয়া চাটনি বনাবৰ কাৰণে বিলাহী, জলকীয়া আৰু নহৰু। এয়া মই এটা চচপেনত পানী দিলোঁ, পানী খোৱা জগেৰে 1.5 জগমান দিছোঁ। তাৰপিছত এয়া মই চালনীত অলপ চপাই চপাই দিছোঁ। মই কোনো মোৰ ওচৰত মমো ষ্টেণ্ড নাই, মই এইটো হিচাপত বনাওঁ। কাৰোবাৰ যদি মমো ষ্টেণ্ড নাই, এইটো হিচাপত বনাই চাব পাৰে, বহুত ভাল হয়। তাৰপিছত মই খুন্দনাটো দি দিছোঁ, মানে পটাগুটিটো। এয়া মোৰ চাটনি ৰেডি হৈ গ'ল। এয়া এয়া চুপখিনি যিখিনি মই তৈয়াৰ কৰিছিলোঁ। এয়া আজি আমাৰ মমোৰ চব ৰেডি হৈ গ'ল। এয়া মই খানা বনাবৰ কাৰণে কেৰাহীত তেল দিলোঁ। পাপৰখিনি ভাজি ল'ম প্ৰথমতে মই অলপ অলপ কৰি। এইখিনি প্ৰায় পাপৰখিনি ভজা হৈ গ'ল। এয়া কৰচ মাছ 2 পিচ, চবেই নাখায়, হাজবেণ্ডে ময়ে খাওঁ। এয়া 2 পিচ ফ্ৰাই কৰি লৈছোঁ, তেওঁ আকৌ বইল কৰি পেলাই খাম বুলি ক'লে। মই বইল কৰি তাৰপিছত হালধি চালধি সানি পেলাই মই ফ্ৰাই কৰি দিছোঁ তেওঁৰ কাৰণে, আৰু মইতো কেঁচাকৈ খাম এয়া মাছ। এয়া পিঁয়াজ দিলোঁ, মিডিয়াম চাইজৰ পিঁয়াজ এটা দিছোঁ। তাৰপিছত নিমখ দিলোঁ, পিঁয়াজখিনি ভালদৰে ৰঙা হোৱালৈকে ভাজি ল'ম। তাৰপিছত নহৰু দিছোঁ, ভালদৰে সেইখিনি ভাজি লৈছোঁ। তাৰপিছত হালধি দিছোঁ, জলকীয়া গুড়ি দিছোঁ যিমানটো জোখত আৰু। তাৰপিছত ধনিয়া গুড়া দিছোঁ, ভালদৰে সেইখিনি ভাজি লৈছোঁ। প্ৰায় মছলাখিনি তেল বিৰিঙি ওলোৱালৈকে ভাজি ল'ম। এইখিনি বিলাহী মই চপাৰত মাৰি লৈছিলোঁ, বিলাহী দিছোঁ মই, ভালদৰে ভাজি ল'ম মই সেইখিনি মছলাৰ লগতে। তাৰপিছত অকণমান পানী দিছোঁ, ভালদৰে ভাজি ল'ম মই। তাৰপিছত কৰচ মাছ এডোখৰ দি দিছোঁ, হাজবেণ্ডে ময়ে খাওঁ। এয়া ময়ে খাম বাৰু, এডোখৰটো বনাবলৈ বেয়া লাগে বা দুডোখৰ বনাই থৈছোঁ। এয়া পানী দিছোঁ, এয়া মোৰ কৰচ মাছ প্ৰায় হৈয়ে গ'ল আৰু। এয়া মোৰ বাকীখিনিৰ কাৰণে কণী বনাম মই। পিঁয়াজ তেল গৰম হৈ পিঁয়াজ দিলোঁ, তাৰপিছত নিমখ দিলোঁ, ভালদৰে ভাজি ল'ম। তাৰপিছত নহৰু দিছোঁ মই, ভালদৰে সেইখিনি ভাজি লৈছোঁ। এয়া বিলাহীখিনি দিছোঁ, বিলাহী দি বনাই দিম। তাৰপিছত হালধি দিছোঁ, জলকীয়া গুড়া আৰু ধনিয়া গুড়া দিম, ভালদৰে সেইখিনি ভাজি লৈছোঁ। পানী অকণ দি ভালদৰে মজাই ল'ম বিলাহীখিনি। তাৰপিছত পানী জোখত দি ভালদৰে বিলাহীখিনি গলাত মই ডিমকেইটা দি দিলোঁ। এয়া প্ৰায় হৈ আহিছে আৰু, ডিম তৰকাৰী হৈয়ে গ'ল। ডিম তৰকাৰী, কৰচ মাছ। আজিলৈ আহোঁ, নেক্সট ভিডিঅ' লগ পাম। বাই বাই।